নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই যোৱা 30 এপ্ৰিল তাৰিখে হৈ যোৱা ছিক্স শ্বিডিউল টেটৰ অসমীয়া বিষয়ৰ কেইটামান এনচাৰ কি লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আৰু ইয়াত মুঠ 20টা কুৱেশ্যন আজি আলোচনা কৰা হ'ব, কাৰণ গোটেইখিনি কুৱেশ্যন দিব পৰাটো সম্ভৱ নহ'ল, ভিডিঅ'টো বহুতখিনি দীঘলীয়া হৈ যায়। গতিকে আপোনালোক স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু যদি ভাল লাগে ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। আহক এতিয়া আমি আলোচনা কৰোঁ। প্ৰথম কুৱেশ্যনটো লৈছোঁ, ললাট শব্দৰ অৰ্থ কি? উত্তৰ হ'ব ভাগ্য বা কপাল, কাৰণ গোটেইকেইটা অপশ্যন দিয়াটো সম্ভৱপৰ নহ'ল। দ্বিতীয় কুৱেশ্যনটো লৈছোঁ, যাৰ কোনো শত্ৰু নাই, ইয়াৰ উত্তৰ হ'ব অজাত শত্ৰু, কাৰণ যিবিলাক শত্ৰু আমি গম নাপাওঁ সেইবিলাকক আমি অজাত শত্ৰু বুলি কওঁ, অজ্ঞাত মানে। কুৱেশ্যন নম্বৰ 3, একে মাকৰ সন্তান, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সহোদৰ, কাৰণ আমি একে মাকৰ সন্তানবিলাক সহোদৰ বুলি কওঁ ভাই ভনীবিলাকক। কুৱেশ্যন নম্বৰ 4, অসমীয়া ভাষাৰ বিষয়ে মন্তব্য কৰা ব্যক্তিগৰাকী কোন আছিল, ইয়াৰ আনচাৰ হ'ব হিউৱেন চাং, তেখেতৰ চিউকি নামৰ গ্ৰন্থখনত অসমীয়া ভাষাৰ বিষয়ে লিখিছিল। কুৱেশ্যন নম্বৰ 5, জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ লগত জড়িত ব্যক্তিজন হ'ল হেমচন্দ্ৰ, ইয়াৰ উত্তৰ হ'ব হেমচন্দ্ৰ গোস্বামী, কাৰণ জোনাকী যুগৰ ত্ৰিমূৰ্তি আছিল লক্ষ্মীনাথ বেজবৰুৱা, হেমচন্দ্ৰ গোস্বামী আৰু চন্দ্ৰকুমাৰ আগৰৱালা। কুৱেশ্যন নম্বৰ 6, লক্ষ্মীনাথ বেজবৰুৱাক কোনে ৰসৰাজ উপাধি প্ৰদান কৰিছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অসম সাহিত্য সভা। কুৱেশ্যন নম্বৰ 7, তেতুন তামুলী নামৰ গ্ৰন্থখনৰ ৰচক বা নাটকখনৰ ৰচক কোন আছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা। কুৱেশ্যন নম্বৰ 8, ভৱানন্দ পাঠক ছদ্মনাম লোৱা ব্যক্তিজন হ'ল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ডক্টৰ বাণীকান্ত কাকতি। ৰৰয়া শব্দৰ অৰ্থ হ'ল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নদন বদন, ইয়াতে বহুতে হয়তো ভাবিছে যে ৰৰয়া মানে এটা বিমানবন্দৰ, যিটো যোৰহাটৰ বিমানবন্দৰটোৰ নাম ৰৰয়া হয়, গতিকে সেইটো অপশ্যনটো শুদ্ধ নহয়, ইয়াত নদন বদনটোৱে শুদ্ধ। কুৱেশ্যন নম্বৰ 10, জোনাকীৰ প্ৰথম সম্পাদকজন আছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰকুমাৰ আগৰৱালা। কুৱেশ্যন নম্বৰ 11, এঘৰৰ পাটনাত দেশ দেশ জৰি, এঘৰে পানী তোলে দেশ কৰি, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এঘৰ, কাৰণ এঘৰৰ পাটনাত এঘৰৰ জৰি। কুৱেশ্যন নম্বৰ 12, অসমীয়া সাহিত্যত ধনী কবি বুলি কাক কোৱা হয়, ইয়াৰ শুদ্ধটো উত্তৰটো হ'ব বিনন্দ চন্দ্ৰ বৰুৱা, বিনন্দ চন্দ্ৰ বৰুৱাক আমি ধনী কবি বুলি কওঁ। কুৱেশ্যন নম্বৰ 13, বি গুটি বৰুৱা ছদ্মনামেৰে কাক জনা যায়, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বেণুধৰ শৰ্মা, তেখেতক বি গুটি বৰুৱা বুলি জনা যায়। সমাসৰ অৰ্থ প্ৰকাশ কৰা বাক্য কোৱা হয়, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দেশবাক্য। কুৱেশ্যন নম্বৰ 15, তলৰ কোনটো বৰ্ণক নাসিক বৰ্ণ বুলি কোৱা হয়, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ম, কাৰণ ঙ ন ম এইবিলাকক আমি নাসিক বৰ্ণ বুলি কওঁ বা অনুনাসিক বৰ্ণ বুলি কওঁ। কুৱেশ্যন নম্বৰ 16, তলত দিয়াবোৰৰ শুদ্ধ সন্ধিটো বাছি ওলোৱা ডাব যোগনল, ইয়াৰ উত্তৰটো হ'ব দাবানল। কুৱেশ্যন নম্বৰ 17, শুদ্ধ সন্ধিৰ ক্ৰমটো হ'ব গম যুক্তব্য, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গন্তব্য। কুৱেশ্যন নম্বৰ 18, কথাকেইটা তলৰ কোনজনে ৰচনা কৰিছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভট্টদেৱে। কুৱেশ্যন নম্বৰ 19, মাধৱদেৱৰ ক্ষেত্ৰত তলৰ অমিলটো বাছি উলিওৱা, ইয়াত শুদ্ধ উত্তৰটো হ'ব অৰ্জুন ভঞ্জন, কাৰণ বাকীকেইখন ঝুমুৰা আছিল, এইখন অৰ্জুন ভঞ্জনখন নাটক আছিল। কুৱেশ্যন নম্বৰ 20, অৰ্থাৎ আজিৰ এই ভিডিঅ'টোৰ লাষ্ট কুৱেশ্যন, তলৰ কোনখন শংকৰদেৱৰ নাটক নহয়, ইয়াত ভক্তি ৰত্নকৰ এইখন এখন ধৰ্মগ্ৰন্থ হৈ আছিল সংস্কৃতত, গতিকে আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ, সকলোলৈকে ধন্যবাদ জনাইছোঁ, লগতে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। জয় অসম।